Aro ita kar ko hani si hetiar bohut porial iman jaja ghor paisi tare ni si ar engke dhansa jor gote jodi disi moi lasto disu tane poisa dibanuru nori moi hutok logia ni poisa disu na apnar mon nam nilima das ki man lose poisa apnar 800 ado kor por ani tan posila poisa diate bhai ki bagani besi matro disu ar disu poisa du ei ohel khonin patok o tehare ki kosil poisa 800 ke lagbo boli kosi কিহৰ কাৰণে এই ঘৰ পাৰ কাৰণে অটো পালা না পা নাই নাই কি আপোনাৰ কল দুলুমনি কলিতা কিমান পইচা দিছি 800 কোনে লৈছে পইচাটো আমাৰৰে গাঁও কি নাম ফোনে কথা কি কাৰণে লৈছে পইচাটো পইচা ঘৰৰ কাৰণে লও বুলি কৈছি ঘৰ দিব ঘৰ পাইছিনা বনাই দিয়া পা নাই পইচাটো নিলে যে পইচা নিছি কি কৈছিল দে ফোনে নে কৈছি ঘৰ দিম 800 দিবাৰ যে ইয়া কি কৈছি ইয়া বহুত পৰিলে দিছি ইয়া আমাৰৰে গাঁও দিছে প্ৰায় ভাগে বহুত গাঁওতে দিছি বহুত খান গাঁৱৰে দিছে নে কি কৰি খাইনে আপোনালোকে হাজিৰা বাইদেউ কি নাম ৰঞ্জিতা কলিতা কিমান লৈছে পইচা আপোনাৰ 700 টকা লৈছে কোনে লৈছে এই গাঁৱৰে গাঁও মেম্বাৰ হেৰি 5 কেজি ফোনিন পাঠক কি কৈছিল লেখাতে কৈছে ঘৰৰ নামত 800 টকা দিব লাগিব এনেকুৱা কৈছে ঘৰ পালাক নাই এতিয়া লৈ ঘৰ পাই নাই কেতিয়া দিম বুলি ঘৰ ঘৰ এটা সোমাব বুলি কৈ থাকে পইচা কিন্তু আজিক লগে সোমোৱাই নাই তাতে মই চাইছোঁ বেংকতো কিন্তু সোমোৱা নাই তাকেতো কৈছে তাৰপিছত কমপ্লেইন নাম্বাৰত ফোন কৰিলোঁ সিহঁতে ক'লে ঠিক আছে আমি কমপ্লেইন লৈছোঁ ল'ম ডিচিক এখন এপ্লিকেশ্যন দিয়া মোৰ নাম প্ৰণৱ কলিতা মই 31 তাৰিখে মই কমপ্লেইন দি আহিছোঁ ডিচিক ডিচি ব্যৱস্থা ল'ম বুলি কৈছে কিন্তু আজিলৈকে ব্যৱস্থা কোনো হেৰি কৰা নাই ইয়াত কিমান পৰিয়ালৰ পইচা লৈছে এতিয়া বহুত মানে বহুত ঘৰ আহিছে চেয়াৰমেন গৌতম দাস চৌগুৰি আমাৰ বাক্সা এই বি টি চিৰ এই কি বোল মানে এইৰ পৰা চেয়াৰমেনে লৈছে কিমান কিমানকৈ লৈছে প্ৰতি ঘৰত 800 কোনোবা 1500 কাৰোবা 2000 এনেকুৱা লৈছে কাৰো লিমিট নাই তাৰমানে এতিয়া কি দাবী কি আপোনালোকৰ এতিয়া দাবী কি আমাৰ মানে এতিয়া ঘৰৰ নামত একো সেই নাই ঘৰৰ নামত কিয় পইচা ল'ব দুখী দুখীয়া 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 মানুহখিনিৰ পৰা কিয় পইচা ল'ব সেইটো কাৰণতে মই কিছু কমপ্লেইন দি আহিছিলোঁ কোনো এটা ব্যৱস্থা লোৱা নাই Thank you.
আস্থা ওচৰ ঘৰবিলাক আহিছিল যে অহা ঘৰবিলাকো তাৰমানে যিসকল বেনিফিচিয়াৰী অকল আমাৰ শিলবাৰী বুলিয়ে নহয় আমাৰ যি ককলাবাৰীত যি আমাৰ PCDC গোটেইকেইটা আছে তাৰমানে কথাটো হ'ল কি আগতে মানুহখিনি যিবিলাক আমাৰ বেনিফিচিয়াৰী আছিল তাৰ ডকুমেণ্টছৰ কাৰণে বহুত হাৰাশাস্তি খাবলগীয়া হৈছিল যাতে এই হাৰাশাস্তিটো নহয় যিবিলাক ধৰক এতিয়া দলিন লাগে এগ্ৰিমেণ্ট পেপাৰ লাগে ৰেজিষ্ট্ৰেশ্যন পেপাৰ লাগে সেই পেপাৰখিনি তাৰমানে পেপাৰ ৱৰ্কছৰ কাৰণে তাৰমানে খৰচটো তাৰমানে GPCৰ হতুৱাই তাৰমানে যাতে মানুহখিনি ক'তো যায় বিভ্ৰান্তিত থাকিব নালাগে বা বেলেগৰ দ্বাৰা এইবিলাক হেৰি হ'ব নালাগে পেপাৰৰ খৰচটো লোৱা গৈছিল গতিকে GPC সেই পইচাটো সংগ্ৰহ কৰিছে কিয় যে এই যিখিনি দলিন এগ্ৰিমেণ্ট পেপাৰ বা আপোনাৰ ৰেজিষ্ট্ৰেশ্যন পেপাৰ গোটেইখিনি বেনিফিচিয়াৰীক যোগাৰ ধৰিছে GPCয়ে কাৰ জৰিয়তে পইচাটো সংগ্ৰহ কৰিছে এইটো এতিয়া ধৰক GPC কিছুমানৰ গৃহস্থক নিজেও কৈছে কেতিয়াবা আমাৰ ধৰক মেম্বাৰ থাকে মেম্বাৰতো হেৰি কৰিছে মেম্বাৰৰ দ্বাৰাও তেনেকৈ তুলি দিছে মানুহ যাতে মানুহখিনি প্ৰব্লেমত নপৰে আৰু আপোনাৰ কোন মেম্বাৰ আছিল তাত এতিয়া যিটো ভূতেৱ বাবুৰ কথা ওলাইছে তাতে আমাৰ খনেন্দ্ৰ পাঠক বুলি আছে কিমান টকাকৈ তুলি পৰিছিলে তেখেতক এতিয়া GPC 800 টকাকৈ ল'ব দিছিলে তাৰমানে গোটেইখিনি খৰচ সেই 800 টকাৰ ভিতৰত কমপ্লিট হ'ব আৰু যে পেপাৰ পাতি যি দলিন চলিন যি লাগে গোটেইখিনি তাত খৰচ আহি গৈছে আমাৰ ধনজিৎ পাটগিৰি বুলি অঁ 800 অঁ